আমার চ্যানেলের নতুন এটি ভিডিওলে আপনাদের সকলকে স্বাগতম জানাইছো। আজি মই আপোনালোকক এটা বিশেষ গড় দেখাবলৈ গৈ আছো। এই গড়টো মধ্য অসমৰ তিওয়া বীর জঙাল বলহুৰ নামেৰে পৰিচিত জঙাল বলহু গড়। তেনেহলে আহকচোন, এই গড়টোনো কত আছে সেই বিষয়ে জানো আৰু ইয়াৰ বুৰঞ্জীৰ বিষয়ে কিছু আভাস লওঁ। নগাঁও জিলাৰ পশ্চিমত ৰহাৰ পৰা প্ৰায় 5 কিলোমিটাৰ নিলগত 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ নিচেই কাষতে অৱস্থিত এই বিখ্যাত গড়টো হৈছে জঙাল বলহু গড়। প্ৰথমতে আমি গড়টোত প্ৰৱেশ কৰাৰ আগতে টিকেট ল'ব লাগিব। চাওক, আমি টিকেট কাউণ্টাৰৰ সন্মুখত ৰৈ আছো। এটা টিকেটৰ মূল্য 10 টকাকৈ, আমাৰ দুটা টিকেটৰ মূল্য 20 টকা। প্ৰথমতে টিকেটটো লৈ লওঁ আৰু ভিতৰত প্ৰৱেশ কৰাৰ লগে লগে ইয়াৰ পৰিৱেশ আমি সকলোৱে উপভোগ কৰোঁ। বলক আমি সকলো আগুৱাই যাওঁ। জঙাল বলহু গড় অৰ্থাৎ জঙাল বলহু বান্ধ। এই বান্ধটো এটা বৃহৎ অঞ্চলজুৰি বিস্তৃত হৈ আছিল। ৰহাৰ নিচেই কাষতে এই বান্ধটো জঙাল বলহুৱে আজিৰ পৰা বহু বছৰৰ আগতে দিছিল, কাৰণে ইয়াক জঙাল বলহু গড় বুলি কোৱা হয়। এতিয়া আমি প্ৰথমতে জানিব লাগিব এই জঙাল বলহুনো প্ৰকৃততে কোন। অসম বুৰঞ্জীত অৱশ্যে এইজন বীৰ যোদ্ধাৰ বিষয়ে বিশেষ কোনো তথ্য পোৱা নাযায়, যদিও ৰাইজৰ মুখে মুখে তেওঁৰ বিষয়ে বহুতো তথ্য আমি শুনিবলৈ পাওঁ। আমাৰ পূৰ্বপুৰুষসকলৰ মুখত শুনামতে আৰিমত্ত ৰজাই জনজাতীয় ৰত্নাদেৱী নামৰ এগৰাকী মহিলাক বিয়া কৰোৱাৰ পাছত তেওঁৰেই পুত্ৰ আছিল জঙাল বলহু। তিৱাসকল মাতৃপ্ৰধান আছিল আৰু কম বয়সতে পিতৃ গুচি যোৱাত জঙাল বলহুক চহৰী ৰাজ্যৰ ৰজা পাতিছিল আৰু তেওঁৱেই এই জঙাল বলহু গড়ত ৰাজধানী পাতিছিল। সেয়ে হয়তো তিৱাসকলৰ মুখে মুখে তেওঁ তিৱা ৰজা বুলিও আজিলৈকে প্ৰচলিত হৈ আহিছে। জঙাল বলহুৰ প্ৰতিমূৰ্তিটোত দেখিবলৈ পোৱা যায় যে তেওঁৰ হাতত যিখন তৰোৱাল আছে, এই তৰোৱালখন তেওঁ মহাদেৱক পূজা অৰ্চনা কৰাৰ কাৰণে তেওঁৱেই উপহাৰ হিচাপে দিছিল আৰু এই তৰোৱালখনৰ জোৰতেই তেওঁ ওচৰ চুবুৰীয়া প্ৰায়বোৰ ৰাজ্য দখল কৰিবলৈ সক্ষম হৈছিল। আৰু তেওঁৰ পৰাক্ৰম দেখি ওচৰ চুবুৰীয়া প্ৰায়বোৰ ৰাজ্যৰ ৰজাসকল ভয়ত পেপুৱা লাগিছিল। জঙাল বলহুৰ নামৰ লগত নগাঁও জিলাৰ কেইবাখনো ঠাইৰ নাম বিশেষভাৱে জড়িত হৈ আছে। কছাৰীৰ লগত তেওঁ কোনো এখন যুঁজত হাৰি পলাই গৈছিল বুলি শুনিবলৈ পোৱা যায় আৰু তেওঁ পলাই গৈ কলঙৰ পাৰৰ ৰহাত জঙাল বলহু পানী পিবলৈ বহিছিল অৰ্থাৎ জিৰাইছিল। পানীৰে ভটিয়াই যাওঁতে হেনো তেওঁ জাগিৰ ওচৰত জাগিছিল অৰ্থাৎ পানীৰ পৰা তীৰত উঠিছিল। অৱশেষত কাজলী মুখত হেনো কাজলী বাঁহৰ কাঁড়ৰ আঘাতত তেওঁ মৃত্যুবৰণ কৰে। অৱশ্যে তেওঁৰ বিষয়ে অন্যান্যজনে অন্যান্য মতামত দিয়া দেখিবলৈ পোৱা যায়। আন কিছুমানৰ মতে আৰিমত্ত ৰাজ্য আক্ৰমণ কৰি আৰিমত্তক বধ কৰাৰ পাছত হেনো আৰিমত্তৰে আন এজন পুতেক ৰত্নসিংহৰ হাতত জঙাল বলহুৰ মৃত্যু হয়। যদিও তেওঁৰ বিষয়ে অন্যান্য মতামত শুনিবলৈ পোৱা যায়, কিন্তু প্ৰকৃততেনো সত্যটো কি আজিলৈকে কোনোৱে গম নাপায়। তেওঁ বিষয়ে 2-4খন গ্ৰন্থত বিস্তৃত তথ্য পঢ়িবলৈ পোৱা যায়। ইয়াৰ উপৰিও 2-4টা ফকৰা যোজনাতো তেওঁৰ নাম উল্লেখ থকা শুনিবলৈ পোৱা যায়। তেওঁৰ বীৰত্বক জীয়াই ৰাখিবৰ কাৰণে আজিৰ পৰা কিছু বছৰৰ আগতে তেওঁৰ এই বৃহৎ মূৰ্তিটো নিৰ্মাণ কৰা হৈছে, যাতে সকলোৱে তেওঁৰ বীৰত্বক গম পায়। যিসকল লোক নগাঁৱৰ পৰা গুৱাহাটী অভিমুখে নতুবা গুৱাহাটীৰ পৰা নগাঁও অভিমুখে যাত্ৰা কৰে, তেওঁলোকে ৰহাৰ নিচেই কাষতে 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে যিহেতু এই মূৰ্তিটো দেখিবলৈ পায়, গতিকে তেওঁলোকে এবাৰ আহি মূৰ্তিটো দৰ্শন কৰিব বুলি আশা থাকিল।
এই জঙ্গাল বলহু গড়টো যিহেতু আজিৰ দিনত জঙ্গাল বলহু মীন পাম হিচাপে জনাজাত, গতিকে এই মূৰ্তিটোৰ সন্মুখতে দুই চাৰিটামান বৃহৎ বৃহৎ আকৃতিৰ ফিচাৰী দেখিবলৈ পোৱা যায়। চাওকচোন কিমান ডাঙৰ ডাঙৰ এই ফিচাৰীকেইটা। ইয়াৰ উপৰিও মূৰ্তিটোৰ পিছফালে অৰ্থাৎ ভিতৰৰ ফালে যদি আগবাঢ়ি গৈ থকা যায় তেনেহ'লে আৰু ফিচাৰীৰ লগতে মীন পামৰ অফিচসমূহ দেখিবলৈ পোৱা যায়। ইয়ালৈ আহি আমাৰ বহুতেই ভাল লাগিল। আশা কৰোঁ আপোনালোকে আমাৰ এই ভিডিঅ'টো ভাল পালে। যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব আৰু ভিডিঅ'বোৰ শ্বেয়াৰ কৰি যাব বুলি আশা থাকিল। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ, বাই বাই।